নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ লানু তেছপিকে ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ মই হৈছোঁ শিয়জাত খণিকৰ বন্ধুকল আমি একেৰাশে ৰিজনিঙৰ ওপৰত ভিডিঅ' বনাই আহি আছোঁ আৰু এইটো ভিডিঅ' নম্বৰ হৈছে বাৰ অলৰেডি আমি এঘাৰটা ভিডিঅ' ডিছকাছ কৰিলোঁ চ' আমি এই ভিডিঅ'টোত কি কৰোঁ টপ পাঁচটা কুৱেশ্যন লওঁ যিকেইটা কুৱেশ্যন নেকি আগতে পৰীক্ষাত আহি যোৱা হয় নাইবা ভৱিষ্যতে অহাৰ সম্ভাৱনা থাকে আৰু এই ভিডিঅ'কেইটা আমি আহিবলগা এক্সাম ছাব ইনস্পেক্টৰ আৰু বি এড এণ্ট্ৰেন্স এক্সাম ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ সুবিধা হোৱাকৈ লৈ আহিছোঁ গতিকে আহক আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ি যাওঁ আৰু এইখিনিতে আপোনালোকক জনাই দিওঁ ৰাতিপুৱা সদায় আপোনালোকলৈ মই এনেধৰণৰ এটা ভিডিঅ' লৈ আহোঁ গতিকে আপোনালোকে মৰ্ণিং ভিডিঅ'টো চাবলৈ নেপাহৰিব যদি ভাবে আপোনালোকৰ কাৰণে এই ভিডিঅ'টোৰ বাবে হেল্প হৈছে তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো লাইক কমেণ্ট কৰিবলৈ নেপাহৰিব বন্ধুসকল এইটো হৈছে কালি আমি যোৱা যিটো কুৱেশ্যন যিটো কুৱেশ্যন নেকি আপোনালোকক কৰিবলৈ দিছিলোঁ সেইটো কুৱেশ্যন অ'কে চ' আহক পোনপ্ৰথমে আমি কুৱেশ্যনটো ডিছকাছ কৰোঁ আপোনালোকে বহুকেইজনে শুদ্ধ উত্তৰ কমেণ্ট কৰি মোক জনাইছে তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ কমেণ্ট কৰাৰ কাৰণে চ' আহক আমি এতিয়া এই কুৱেশ্যনটো এনচাৰ কৰি চাওঁ চাওক ইয়াত কি লিখা আছে যদিহে আৰ আই টি এন এ ই আৰু এছ অ'মক আমি অৰেঞ্জ ইজ গ্ৰীণ বুলি কওঁ ঠিক তেনেধৰণে এন এ ই আৰ অ' টি ই পিক যদি অৰেঞ্জ এণ্ড হোৱাইট বুলি কওঁ ঠিক তেনেধৰণে আৰ অ' এছ অ' এম আৰু পি এক যদি আমি কি বুলি কওঁ বন্ধুসকল কে পিজ হোৱাইট বুলি কওঁ তেনেহ'লে কোনটো কি ক'ড হয় আমি বিচাৰি ল'ব লাগে খেলি মেলিকৈ দিয়া আছে বাট ইজি বন্ধুসকল বহুতেই ইজি হয় ফাইণ্ড আউট কৰিবলৈ আপোনালোকে চাব মই কেনেধৰণে কৰিছোঁ তেতিয়া আপোনালোকে নিশ্চয় বুজি পাব ছ' চাওক আপোনালোকে অৰেঞ্জ ইয়াত এবাৰ আছে আৰু ইয়াতো অৰেঞ্জ এবাৰ আছে বাট ইজ আৰু গ্ৰীণ আৰু হোৱাইট বেলেগ বেলেগ ধৰণে আছে চ' অৰেঞ্জ দুটা আছে তাৰমানে ইয়াত দুটা মিল আছে হয়নে চ' ইয়াতো ইয়াত দুটা মিল থকা আমি বিচাৰি ল'ব লাগে গতিকে এন এ ই আৰু এন এ ই দুটা মিল আছে চ' এইটো কি হ'ল বন্ধুসকল ইয়াৰ মানে হ'ল অৰেঞ্জ চ' মই ভাবোঁ আপোনালোকে নিশ্চয় অৰেঞ্জৰটো এন্সাৰ পাই গ'ল ঠিক তাৰপিছত লিখা আছে বন্ধুসকল আৰ অ' এছ অ' এম এন পি এ আপোনালোকে চাওক ইয়াত কোন দুটা ইয়াত মিলিছে ইয়াত মিলাওকেইটা প্ৰথমতে আপোনালোকে বিচাৰি উলিয়াব চ' ইয়াত কি মিলিছে চাওক বন্ধুসকল হোৱাইট ইয়াত লিখা আছে আৰু ইয়াত হোৱাইট লিখা আছে চ' দুটা আছে হোৱাইট হোৱাইট গতিকে ইয়াতো দুটা মিল হ'ব অ'কে চ' ইয়াত দুটা মিল হ'লে আপোনালোকে চাওক কি কি মিলিব পাৰে ইয়াত ইয়াত যিহেতু আৰ অ' আছে আৰু ইয়াতো আৰ অ' আছে চ' হোৱাইটৰ মিনছ হ'ল ৰ' অ'কে চ' হোৱাইটৰ মিন্ছ হ'ল ৰ' আৰু বাকী কি কি মিল আছে আপোনালোকে চাব পাৰে ইয়াত ইজ আছে আৰু ইয়াতো ইজ আছে তাৰমানে ইয়াত আৰু যিটো মিল আছে আৰু ইয়াতো এটা মিল থাকিব গতিকে দুটা মিল থাকিব হয়নে ছ' ইয়াত কি মিল আছে আৰু ইয়াত কি মিল আছে আমি তাক চাওঁ প্ৰথমতে চাওক ইয়াত এছ অ' এম আছে আৰু ইয়াতো এছ অ' এম আছে চ' এছ অ' মিনচ হৈছে ইজ হ'লনে আৰু এটা আপোনালোকে চাব পাৰে বাকী কি থাকি গ'ল এন থাকি গ'ল গতিকে এণ্ডৰ সলনি কি হ'ব বন্ধু অকল ইয়াত নিশ্চয় আপোনালোকে দেখা পাইছে টি ই পি টি পি মানে হৈছে এণ্ড আৰু বাকী কি থাকিলে কেবটো হৈছে পি এ আৰু থাকিলে গ্ৰীণ গ্ৰীণৰ মিনচ হৈছে আৰ আই টি চ' আমি সম্পূৰ্ণ ইয়াৰ যিকেইটা ক'ড ক'টকেইটা পাই গ'লোঁ হয়নে চ' আহক ইয়াৰ আমি যদি কুৱেশ্যনটো পঢ়ি চাওঁ কুৱেশ্যনটো সুধিছে হুইচ অব দ্য ফলয়িং ৰিপ্ৰেজেণ্ট অৰেঞ্জ ইন দেট ক'ৰ্ট লেংগুৱেজ এই ক'ৰ্ট লেংগুৱেজত অৰেঞ্জটোক কোনটোৱে বুজোৱা হৈছিলে অৰেঞ্জটোক এন এ ইয়ে বুজোৱা হৈছিলে হয়নে আপোনালোকে নিশ্চয় বুজি পালে ছ' ইয়াৰ অপশ্যন চি টো হৈছে ৰাইট এন্সৰ মই ভাবোঁ আপোনালোকে নিশ্চয় বুজি পালে গতিকে আহক আমি নেক্সট কুৱেশ্যনটো ডিচকাছ কৰোঁ বন্ধুসকল বহুকেইজনে মোক কমেণ্ট কৰি কৈছে যে কুৱেশ্যনবিলাক ইজি হৈছে চ' তেওঁলোকক টাফ কুৱেশ্যন লাগে চ' আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ কমেণ্ট কৰাৰ কাৰণে আৰু আপোনাক মই জনাই দিওঁ এই কুৱেশ্যনটো টু থাউজেণ্ড ছেভেণ্টিনৰ বি এড একজামত আহিছিলে ছ' আপোনালোকৰ ভৱিষ্যতো অহাৰ সম্ভাৱনা আছে বাট কুৱেশ্যনটো বহুত ইজি হয় বাট মই আপোনালোকক আজি শেষবাৰৰ কাৰণে কুৱেশ্যন পেপাৰ যিখিনি আগতে আহিছিলে সেইকেইটা লৈছোঁ আৰু কাইলৈ পূৰা কুৱেশ্যনবিলাক মই আৰু টাফেচ কৰিবলৈ ট্ৰাই কৰিম অ'কে চ' আহক আমি কুৱেশ্যনটো ডিছকাছ কৰোঁ এই কুৱেশ্যনটো বন্ধুসকল একেবাৰে ইজি কাৰণ ইয়াৰ লগত ইয়াৰ সম্বন্ধ যিটো নেক্সটটো তাৰ সম্বন্ধ কি আমি তাক উলিয়াব লাগে আপোনালোকে আমি ফ'ৰ্টি নাইনক যদি ছেভেন ইন্টু ছেভেন কৰোঁ তেতিয়াহ'লে আমি ফৰ্টি নাইন পাই যাম ঠিক তেনেধৰণে আমি এইট্টি ওৱানক বন্ধুসকল নাইন ইন্টু নাইন কৰিলে আমি কি পাম বন্ধুসকল এইট্টি ওৱান পাম ঠিক তেনেধৰণে ছিক্সটি ফ'ৰক যদি আমি চাওঁ এইট ইন্টু এইট কৰিলে আমি কিবা বন্ধুকল ছিক্সটি ফ'ৰ পাম চ' আপোনালোকে চাওক ইয়াত যিহেতু ছেভেনৰ পৰা মাজতে এটা এৰী এইট টু এৰি নাইনলৈ গুচি গৈছিল হয়নে ঠিক তেনেধৰণে আমি এইটৰ পৰা এটা এৰি নেক্সট ট'টোলৈ গুচি যাম গতিকে কি হ'ব বন্ধুকল টেন হ'ব গতিকে টেন ইনটো টেন ইজুৱেলি কিমান বন্ধু হাণ্ড্ৰেড গতিকে হাণ্ড্ৰেডটো হ'ব ইয়াৰ ৰাইট এনচাৰ বহুত ইজি আছিলে আহক আমি নেক্সটৰ কুৱেশ্যনটো ডিছকাছ কৰোঁ ছ' নেক্সটৰ কুৱেশ্যনটো হৈছে বন্ধুসকল এটা দুহেজাৰ সোতৰ চনতে অহা বি এড এণ্ট্ৰেন্স একজামৰ কুৱেশ্যন অ'কে চ' এই কুৱেশ্যনটো বন্ধুসকল এটা ক্ৰিটিকেল কুৱেশ্যন বাট বহুতেই ইজি হয় ইয়াতো কি উঠিছে ইয়াৰ লগত ইয়াৰ যিটো সম্বন্ধ আমি নেক্সটটো ইয়াৰ সম্বন্ধটো উলিয়াব লাগে ইয়াত এটা খালি ঠাই আছে আমি খালিঠাইটো পূৰ কৰিব লাগে চ' আপোনালোকে চাওক ইয়াত যিটো ফিগাৰ দিয়া আছে আৰু এই ফিগাৰটোৰ লগত ইয়াৰ সম্বন্ধ কি আছে আপোনালোকে তাক চাওক ইয়াত এনেধৰণে দিয়া আছে এই ফিগাৰটো ইয়ালৈ লৈ অনা হ'ল আৰু এই ফিগাৰটো ইয়ালৈ লৈ অনা হ'ল হয়নে আৰু ইয়াৰ যিটো তলত আছে সেই তলতো ওপৰলৈ লৈ অহা হ'ল আৰু ইয়াত যিটো তলত আছে আৰু সেইটো ওপৰলৈ লৈ অহা হ'ল ঠিক তেনেধৰণে নেক্সটৰটো হ'ব ঠিক তেনেধৰণে হ'লে বন্ধুসকল কি হ'ব এইটো যিহেতু ক'লৈ যাব ইয়ালৈ যাব আমি যিটো নেকি উলিয়াব লাগে আৰু এইটো ইয়ালৈ গৈছে আৰু যিটো মাজত আছে মাজত থকাটো ওপৰলৈ লৈ যোৱা হ'ল ঠিক তেনেধৰণে এই গোল চিন্তাটো আমি আঁকি ল'ব লাগিব আৰু যিটো মাজত আছে আমি মাজত ওপৰলৈ লৈ গ'লে হৈ গ'ল গতিকে সেইটো হ'ব ৰাইট এঞ্চাৰ এইটো ক'ত আছে বন্ধুসকল এইটো যিহেতু অপশ্যন থিত আছে গতিকে থিটো হৈছে ৰাইট এনচাৰ আমি ইয়াত থি লিখি দিব পাৰোঁ হয়নে চ' বন্ধুকল নেক্সট কুৱেশ্যনটো হৈছে এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু বহুতেই ইণ্টাৰেষ্টিং কুৱেশ্যন এইটো হৈছে বন্ধুকল চিটিং এৰেঞ্জমেণ্টৰ কুৱেশ্যন আপোনালোকলৈ মই এটা চিটিং এৰেঞ্জমেণ্টৰ সম্পূৰ্ণ ফুল ভিডিঅ' লৈ আহিম য'ত নেকি এ টু জেড মই ডিছকাছ কৰিম চিটিং এৰেঞ্জমেণ্টৰ বিষয়ে চ' এই কুৱেশ্যনটোনো কেনেধৰণে আমি আঞ্চাৰ পাব পাৰোঁ এই বিষয়ে আলোচনা কৰোঁ যোৱাকালি যিহেতু মই এটা কুৱেশ্যন লৈছিলোঁ আৰু আপোনালোকে মোক কমেণ্ট কৰি জনাইছিলে যে আপোনালোকৰ কেনেকুৱা ধৰণৰ এটা ভিডিঅ' লাগে আকৌ পুনৰ এনেধৰণৰ এটা কুৱেশ্যন লাগে চ' মই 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 সেই কুৱেশ্যনটো আপোনালোকৰ মাজলৈ লৈ আহিছোঁ বন্ধুকল চিটিং এৰেঞ্জমেণ্টৰ কেইটামান টিপছ আপোনালোকক মই সোনকালে দিব বিচাৰিছোঁ ছ' আপোনালোকে এই কথাকেইটা মনত ৰাখিব প্ৰথম কথাটো হ'ল আপোনালোকক ক'ব পাৰে দিশৰ কথা আপোনালোকে দিশৰ কথা নিশ্চয় মনত আছে আপোনালোকে যদি ডাইৰেকশ্যনৰ ভিডিঅ'টো চাইছে তেনেহ'লে আপোনালোকৰ নিশ্চয় মনত আছে চ' আপোনালোকে চাওক ওপৰত সদায় নৰ্থ কি ক'লে বন্ধুগল ওপৰত সদায় নৰ্থ তাৰমানে উত্তৰ আৰু তলত কি বন্ধুগোল সদায় ছাউথ তাৰমানে দক্ষিণ আৰু ৰাইট চাইডে সদায় আমাৰ হাতৰ ৰাইট চাইডে অৰ্থাৎ এই চাইডে সদায় বন্ধুগ'ল কেৱল ইষ্ট ইষ্ট মানে পূৱ আৰু এইফালে হ'ব কি ৱেষ্ট তাৰমানে হ'ল পশ্চিম দিশ এইখিনিলৈকে আপোনালোকৰ নিশ্চয় ক্লিয়াৰ হ'ল এতিয়া চাওক বন্ধু অকল আপোনালোকে যেতিয়া চিটিং এৰেঞ্জমেণ্টৰ কুৱেশ্যন কৰিবলৈ যাব এই কনচেপ্টটো আপোনালোকৰ ক্লিয়াৰ হোৱাটো প্ৰয়োজন বিকজ কনচেপ্ট ইজ পাৱাৰ অ'কে চ' আপোনালোকে চাওক কুৱেশ্যনত আপোনালোকক দিব যে এজন দহজন মানুহ আছে আৰু দহজন মানুহে নৰ্থৰ ফালে মূৰ কৰি বহি আছে চ' ৰ আপোনালোকে একেটা ৱৰ্ড ইউজ কৰিব পাৰে ৰ গতিকে ৰ বুলি কোৱাৰ লগে লগে আপোনালোকে পাব ঠিক এনেধৰণে আৰু এটা হ'ব পাৰে সেইটো হ'ল চাৰ্কোল কালি আমি যিহেতু আলোচনা কৰিছিলোঁ গতিকে এইটো হ'ল ৰ আৰু এইটো হ'ল চাৰ্কুল মনত ৰ'ব আপোনালোকৰ নিশ্চয় চ' আপোনালোকৰ কুৱেশ্যনটো আহিব পাৰে যে নৰ্থ ওপৰ দিশে তেওঁলোকে মূৰ কৰি আছে চ' এজন মানুহ ওপৰৰ দিশে যদি মূৰ কৰি থাকে আপুনি নিজকে ইয়াত এই স্থানটোত আপোনালোকে নিজকে থৈ লওক আৰু আপুনি যেতিয়া ওপৰলৈ মূৰ কৰি থাকিব তেতিয়া আপোনাৰ ৰাইট হেণ্ডটো কোনটো হ'ব বৰ্তমান আপোনাৰ ৰাইট হেণ্ড যিটো সেইটোৱে হ'ব আপোনাৰ ৰাইট গতিকে এই ছাইডটো কি বন্ধু হ'ল ৰাইট আৰু এই ছাইডটো কিয় বন্ধু হ'ল তেতিয়াহ'লে লেফ্ট গতিকে আপোনালোকৰ নিশ্চয় ক্লিয়াৰ হ'ল এইটো কথা কিন্তু যদি আপোনাক কয় যে ছাউথলৈ মূৰ কৰি আছে অৰ্থাৎ ঠিক তলফালে যদি মোৰ কৰি আছে তেতিয়াহ'লে লেফ্ট কোনটো হ'ব আৰু ৰাইট কোনটো হ'ব আপোনালোকে মানুহজন নিজকে এজন ইয়াত ৰাখি লওক এই পজিশ্যনটো আৰু আপোনালোকে তললৈ চাওক তেতিয়া আপোনাৰ লেফ্ট কোনখন হ'ব আৰু ৰাইট কোনখন হ'ব নিশ্চয় উৰুটা হৈ যাব গতিকে কি হ'ব নগ'ল এইফালে হ'ব লেফ্ট আৰু এইফালে হ'ব ৰাইট গতিকে এইটো কথা আপোনালোকে মনত ৰাখিব যদিহে আপোনালোকৰ কুৱেশ্যনটোত লিখা নাথাকে যে নৰ্থ দিশে বা ছাউথ দিশে মূৰ কৰি আছে এই কথা এটা উল্লেখ নাথাকিলে তেতিয়াহ'লে আপোনালোকে ধৰি ল'ব যে নৰ্থ দিশেই সদায় মূৰ কৰি আছে অৰ্থাৎ আপোনাৰ ৰাইট ৰাইট থাকিব আপোনাৰ লেফ্ট লেফ্ট থাকিব চ' এইটো কথা ক্লিয়াৰ হ'ল মই ভাবোঁ এতিয়া নেক্সটৰ কথাটো হ'ল যিটো নেকি চাৰ্কুলত আহে আপোনালোকক চাৰ্কুলত দিব পাৰে গতিকে চাৰ্কুলত দিলে যদিহে ভিতৰৰ ফালে মূৰ কৰা হয় বন্ধুসকল চাব আপোনালোকৰ কুৱেশ্যনটোত কালি যিটো আমি ডিছকাছ কৰিলোঁ তাত ডিছকাছ কৰোঁতে আমি কৈছিলোঁ যে মানুহকেইজন ভিতৰৰ ফালে মূৰ কৰি আছে হয়নে কেন্দ্ৰ বিন্দুটোলৈ মূৰ কৰি আছে চ' কেন্দ্ৰ বিন্দুটোলৈ মূৰ কৰি থাকিলে কাৰ ৰাইট কোনফালে হ'ব আৰু কাৰ লেফ্ট কোনফালে হ'ব তেতিয়া কি হ'ব বন্ধুকল এই দিশটো এনেধৰণে যদি যায় তেতিয়া সেইটো হ'ব লেফ্ট আৰু এনেধৰণে যদি যায় মনত ৰাখিব সেইটো হ'ব ৰাইট ক্লিয়াৰ হ'ল আৰু যদিহে মোৰ তেওঁলোকে যিটো মুখ মুখখন যদি তেওঁলোকে এইফালে কৰি থাকে অৰ্থাৎ বাহিৰ ফালে কৰি থাকে তেতিয়া কি হ'ব বন্ধুকল ওলোটাটো হৈ যাব যিটো ৰাইট ৰাইট টু লেফ্ট হ'ব আৰু লেফ্ট টু ৰাইট হ'ব এই কথাটো আপোনালোকে মনত ৰাখিব অ'কে চ' আহক আমি এতিয়া এই যিটো আমি এতিয়া কনচেপ্ট পালো এই কনচেপ্টটো এপ্লাই কৰি এই এন্সাৰটো আমি কৰি চাওঁ হয়নে ছ' এই কুৱেশ্যনটোত আমাক কেইটামান হিন্স দিয়া আছে আমি সেই হিন্সকেইটা প্ৰথমতে পঢ়ি যাম আৰু কৰি যাম ৰিজনিঙৰ কুৱেশ্যনত কেতিয়াও সম্পূৰ্ণ কুৱেশ্যনটো পঢ়ি ল'ব নালাগে হয়নে চ' আহক আমি এতিয়া কৰি চাওঁ প্ৰথমতে লিখিছে যে নাইন ফ্ৰেণ্ডছ অৰ্থাৎ নজন বন্ধু আছে চিটিং অন এ বেঞ্চ অৰ্থাৎ ৰ' হয়নে চিটিং অন এ বেঞ্চ ইয়াত কোনো ধৰণৰ বন্ধুসকল উল্লেখ কৰা নাই যে নৰ্থ নে চাউথ উল্লেখ কৰা নাই চ' ক'লে হ'ব লাগিব আমি সদায় মূটো এফালে কৰি থাকিম তাৰমানে আমি নৰ্থ হিচাপে ধৰিম আমাৰ ৰাইট ৰাইট আমাৰ লেফ্ট লেফ্ট মনত ৰ'ল গতিকে এই চাইডটো হ'ল লেফ্ট আৰু এই চাইডটো হ'ল ৰাইট ক্লিয়াৰ চ' এতিয়া নেক্সটটো আমি পঢ়ি যাওঁ দুই নম্বৰত লিখিছে যে চি হু ইজ ইমিডিয়েট ৰাইট অফ ডি চি আমি লিখি লওঁ চি কি হৈছে বন্ধুসকল ইমিডিয়েট ৰাইট অফ ডি ডি ঠিক ৰাইট ফালে আছে বুলি কৈছে ইমিডিয়েট বুলি কৈছে বন্ধুসকল ইমিডিয়েট মানে কাষতে মনত ৰাখিব কাষতে থকাটো কথা উল্লেখ কৰিছে ইমিডিয়েট ৱৰ্ডটোৱে হয়নে আৰু লিখিছে যে ইজ থাৰ্ড টু দ্য ৰাইট অফ ই গতিকে চি টো এই চি টো কি হৈছে বন্ধুসকল ই থাৰ্ডত পৰিছে ই গতিকে এইখিনিতে এটা থাকি গ'ল হয়নে ই পৰা থাৰ্ড কৰিবলৈ গ'লে ওৱান টু থ্ৰী থাৰ্ড নহয় পজিশ্যনত হৈ গ'ল গতিকে মাজতে এজন থাকি গ'ল নিশ্চয় ক্লিয়াৰ হৈছে সেইখিনিলৈকে নেক্সট আমি কৰি চাওঁ বি ইজ এট ওৱান অফ দ্য ইঞ্চ বি এনেকুৱা এটা জেগাত আছে য'ত নেকি একেবাৰে শেষৰ হয় ঠিক আছে আমি এইফালে একেবাৰে শেষত বিটো লিখি লওঁ বি একেবাৰে শেষত থাকিব ক্লিয়াৰ হ'ল নেক্সট লিখিছে এইচ ইজ দ্য ইমিডিয়েট ইয়াত আকৌ ইমিডিয়েট ৱৰ্ডটো ইউজ কৰিছে নেভাৰ অফ এফ এণ্ড জি অৰ্থাৎ একেবাৰে কাষতে আছে কাৰ কাষত আছে এইচ এফ আৰু জি কাষতে আছে গতিকে কি হ'ব বন্ধুসকল আমি যদি লিখোঁ আপোনালোকে চাওক এইচ এফ জি লিখোঁ তেতিয়াহ'লে যিয়ে আঁতৰলৈ গুচি যাব কেতিয়াও ই নেভাৰ্চ নহয় চ' গতিকে আপোনালোকে নিশ্চয় বুজি পাইছে গতিকে আমি কি কৰিব লাগিব এতিয়া এইখিনিতে আমি কৰিব লাগিব যে যিটো এইচ এইচটো আমি মাজত ৰাখি আমি এফ যিহেতু প্ৰথমতে আছে গতিকে আমি এফ এফালে লিখিম আৰু জি এফালে লিখিম ক্লিয়াৰ হ'ল এইটো হৈছে এফ এতিয়া নেক্সট লিখিছে এফ ইজ থাৰ্ড টু দ্য লেফট বি গতিকে বিৰ লেফটত লেফ্ট কোনফালে এফালে হয়নে বি ৰ লেফ্টত থাৰ্ডত কোন আছে বুলি কৈছে বন্ধুকল এফ আছে বুলি কৈছে গতিকে চাওঁ ওৱান টু থ্ৰী থ্ৰীত কোন আছে বন্ধুকল এফ আছে এইখিনি তেনেকৈ ক্লিয়াৰ হ'ল আৰু নেক্সট লিখিছে এ ইজ টু দ্য ইমিডিয়েট লেফ্ট অফ এফ চ' এফৰ ইমিডিয়েট লেফ্টত লেফ্ট কোনফালে এফালে কোন আছে বুলি কৈছে বন্ধুকল এ গতিকে এইখিনিতে কোন আহিলে এ আহিলে বন্ধুসকল এতিয়া নিশ্চয় দেখা পালে ছাৰ্টখন ক্লিয়াৰ হৈ গ'ল আপোনালোকৰ স্পষ্ট হোৱা নাই চ' মই স্পষ্টকৈ পুনৰবাৰ লিখি দিছোঁ যেনেধৰণে মই লিখিলোঁ বুজাই নোযোৱাকৈয়ে ই এইখিনিতে এটা খালী ঠাই থাকি গ'ল গতিকে ডি চি এ হ'লনে মই পুনৰবাৰ লিখি দিছোঁ যাতে আমাৰ সুবিধা হয় হ'লনে এইচ জি ভি আমি এনেধৰণে এতিয়ালৈকে পালোঁ আৰু এইখিনিতে খালী ঠাই এটা থাকি গ'ল আৰু ইয়াত কোনো ধৰণৰ হিন্ছ নাই গতিকে খালী ঠাইটো কোনোবা নগ'ল আইৰ বিষয়ে উল্লেখ কৰা নাই গতিকে আই আহিব এইখিনিতে চ' আমি এতিয়া বৰ্তমান পাই গ'লোঁ যিটো পেটাৰ্ণ আৰু যিটো পেটাৰ্ণ আছে আমি সম্পূৰ্ণ পাই গ'লোঁ গতিকে আহক এতিয়া আমি এনচাৰকেইটা কৰি যাওঁ যিটো কুৱেশ্যন আছে কুৱেশ্যনটো পঢ়িব লাগে আৰু কি কৰিব লাগে এনচাৰ কৰিব লাগে কুৱেশ্যনটো লিখিছে হুইচ অফ দ্য ফ'ল'ং ষ্টেটমেণ্ট ইজ ট্ৰু ইয়াত থকা কোনটো ষ্টেটমেণ্ট ট্ৰু হয় আমি তাক উল্লেখ কৰিব লাগে হয়নে চ' চাওক এফ ইজ টু দ্য ইমিডিয়েট লেফ্ট অফ এ চ' আমি এফটোলৈ যাওঁ এফ হৈছে ইজ টু দ্য ইমিডিয়েট লেফ্ট অফ এ চ' বন্ধুসকল এ লেফটত আছেনে এফ নে ৰাইটত আছে চাওক এ ৰাইটত আছে গতিকে এইটো এন্সাৰ হ'ব নোৱাৰে হয়নে চ' নেক্সট লাগিছে ই এণ্ড চি আৰ নেভাৰ্ছ ই ক'ত আছে বন্ধুসকল আপোনালোকে চাওক ই আছে ইয়াত আৰু চি আছে ইয়াত গতিকে এইটো হ'বই নোৱাৰে ইহঁতৰ দুটা নেভাৰ্ছ বুলি কৈছে গতিকে হ'বই নোৱাৰে হয়নে বি ইজ ফ'ৰ্থ টু দ্য ৰাইট অফ এফ চ' বি ক'ত আছে বন্ধুসকল এ টু চ' বি ইজ দ্য বি ইজ ফ'ৰ্থ টু দ্য ৰাইট অফ এফ এফৰ পৰা ফ'ৰ্থত হয় জানো নহয় ই থাৰ্ডত হয় চ' দেৰ আৰ থ্ৰী পাৰ্চন চিটিং বিটুইন ডি এন এইচ চ' ডি আৰু এইচৰ মাজত কেইজন মানুহ বহি আছে বুলি কৈছে তিনিজন মানুহ বহি আছে গতিকে দেখা পালে চি আৰু এ এফ বহি আছো চ' তিনিজন বহি আছে গতিকে ৰাইট এনচাৰটো হ'ল বন্ধুসকল ডি চ' নেক্সট কুৱেশ্যনটো সুধিছে বন্ধুসকল হুইচ অফ দ্য ফলয়িং গ্ৰুপছ অফ ফ্ৰেণ্ডছ ইজ চিটিং টু দ্যা লেফ্ট ইয়াত থকা কোনটো গ্ৰুপ আছে যিটো নেকি চিৰ লেফ্টত বহি আছে চ' বন্ধুসকল চি চাওক ক'ত আছে চি ইয়াত আছে গতিকে চিৰ লেফ্ট কোনটো বন্ধুসকল লেফ্ট সদায় এইফালে হ'ব গতিকে লেফ্ট আহিলে ই আই ডি গতিকে ই আই ডি ক'ত আছে বন্ধুসকল প্ৰথমতে আছে এট আছে গতিকে এটো হৈছে ৰাইট এনচাৰ হয়নে চ' নেক্সট কুৱেশ্যনটোত সুধিছে যে হু এমং দ্য ফলয়িং ইজ এট ওৱান অফ দ্য এঞ্জ অডাৰ দেন বি চ' ইয়াত বি টো অলৰেডি লাষ্টত আছে আৰু তাৰ বাহিৰে আৰু কোন আছে বন্ধুকল ই আছে গতিকে চিটোৰ পৰা হেটেঞ্চ নেক্সটত সুধিছে বন্ধুকল হু আৰ নেভাৰ্চ অফ এ এৰ নেভাৰ কোন বন্ধুকল ইয়াত কোন চি আৰু এফ হয়নে গতিকে চি আৰু এফ আছেনে বন্ধুকল যিহেতু আই এফ লিখা আছে এফ এইচ লিখা আছে ডি এইচ চি লিখা আছে গতিকে নহয় নান অফ দা বভ ডি হৈছে ইয়াৰ হেট এনচাৰ হয়নে আৰু নেক্সট কুৱেশ্যনটো সুধিছে হু ইজ চিটিং ইন দ্য মিডল অফ দ্য বেঞ্চ বেঞ্চখনৰ একেবাৰে মিডলত কোন বহি আছে আমাক সুধিছে এইফালৰ পৰা চাওঁ এক দুই তিনি চাৰি এইফালৰ পৰা চাওঁ এক দুই তিনি চাৰি গতিকে পাঁচ এ আছে গতিকে এ টো হ'ল ৰাইট এন্সাৰ গতিকে বি অপশ্যনটো হ'ল ৰাইট এন্সাৰ মই ভাবোঁ আপোনালোকে নিশ্চয় বুজি পালে চিটিং এৰেঞ্জমেণ্টৰ এই কুৱেশ্যনবিলাক কেনেধৰণে এনচাৰ কৰা হয় চ' আপোনালোকলৈও এটা মই কুৱেশ্যন লৈ আহিছোঁ এই কুৱেশ্যনটো আপোনালোকে এনচাৰ কৰি মোক জাওক মই আপোনালোকক কাইলৈ এই কুৱেশ্যনটো ভালদৰে ডিছকাছ কৰি দিম ইয়াৰ এনচাৰ কি হ'ব কি নহ'ব আপোনালোকে ইয়াৰ এনচাৰকেইটা মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক তাৰোপৰি আপোনালোকক মই এটা কথা জনাব বিচাৰিছোঁ আপোনালোকৰ যদি ৰিজনিঙৰ ওপৰত কিবা কুৱেশ্যন আছে সেই কুৱেশ্যনকেইটা আপোনালোকে মোৰ ইনষ্টাগ্ৰাম আইডি হৈছে লাৰ্ণ উইথ এছ পিকে আপোনালোকে ছাৰ্চ কৰিলে পাই যাব গতিকে লাৰ্ণ উথ এছপিকে আপোনালোকে ছাৰ্চ কৰি মোক মেছেজ কৰি আপোনালোকৰ যিটো কুৱেশ্যন বুজি পোৱা নাই সেই কুৱেশ্যনটো ফটো মাৰক আৰু মোলৈ চেণ্ড কৰি দিয়ক মই নেক্সট ভিডিঅ'ত সেই কুৱেশ্যনকেইটা ডিছকাছ কৰিম চ' আজিলৈ ইমানেই আছিল আপোনালোক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ ভিডিঅ'টো একেবাৰে শেষলৈকে চোৱাৰ বাবে ধন্যবাদ